তই মোৰ কথাৰ অৰ্থ বুজা নাই তই মোৰ কথাৰ অৰ্থ বুজা নাই মই যুদ্ধলৈ গ'লে তোৰে কপালখন ৰঙা হৈ নাথাকিব মই আৰু গতি নাহি মোৰ মৃত্যু নিশ্চিত এইবাৰ মোৰ মৃত্যু নিশ্চিত যদি এহাল পলতি নাথাক যুদ্ধৰ প্ৰথম দিনাই মোৰ মৃত্যু নিশ্চিত তাকেইতো যুদ্ধলৈ নগলে মোক জানো সদায় এৰিব যুৱৰাজ যুদ্ধলে কি কৰা যায় যুদ্ধলৈ গ'লেও মৃত্যু নগ'লেও মৃত্যু তাৰ পালৰ ৰক্ষা নাই তই বুজা নাই তই ভবাৰ দৰে এইখন সাধাৰণ যুদ্ধ নহয় এইখন মহাভাৰতৰ যুদ্ধ সম্পত্তিৰ বাবে দম্ভ অহংকাৰৰ বাবে এই যুদ্ধ